Hello friends, তো মোৰ নাম নয়ন আৰু এতিয়া কেইদিনমান ধৰি মই ক্লাছ কৰা আৰম্ভ কৰিছোঁ বিশেষকৈ কম্পিউটাৰ আৰু কমিউনিকেশ্যন ইংলিছ গ্ৰামাৰৰ ওপৰত আৰু সো ক্লাছ আজি এসপ্তাহমান হৈ গ'ল আৰু গোটেইবিলাক সিহঁতৰ লগত বিশেষকৈ ছাত্ৰ ছাত্ৰীখিনিক যি আগৰ ভিডিঅ'বিলাক চাইছে তাত গমেই পাইছে আমি কি ক্লাছ কৰিছিলোঁ তাত বিশেষকৈ ইংলিছৰ আমি গ্ৰামাৰৰ কিছু ক্লাছ কৰিছিলোঁ আৰু কম্পিউটাৰৰ ক্লাছ কৰিছিলোঁ সো এইকেইদিনৰ ভিতৰতে সিহঁতৰ যিটো শিকাৰ মানে আগ্ৰহ সেইটো দেখি মই খুবেই ভাল পাইছোঁ আৰু ইয়াতে বহুত যথেষ্টখিনি মানে সোনকালে ধৰিব পাৰিছে কেচ কৰিব পাৰিছে সোনকালে কম্পিউটাৰবিলাক শিকিব পাৰিছে তাৰপিছত গ্ৰামাৰৰ ক্ষেত্ৰত সিহঁতে যথেষ্টখিনি উন্নত হৈছে কমিউনিকেশ্যনৰ ক্ষেত্ৰত সেই বস্তুটো সিহঁতৰ মানে আগ্ৰহ যিটো বস্তু সেইটো দেখি ভাল লাগিছে আৰু এতিয়া যদি চাওঁ মই প্ৰথমতে এটা কাম কৰিছিলোঁ যে কম্পিউটাৰটো সিহঁতৰ প্ৰথম কাম যেতিয়া কম্পিউটাৰ এটা ঘৰত আনে কাৰণ প্ৰত্যেকৰেতো কম্পিউটাৰটো নাথাকে সো কম্পিউটাৰ যেতিয়া লগত প্ৰথম লৈ আনে সিহঁতে লগাব নাজানে বেলেগ এজনক মাতিবলগীয়া হয় বা অন্যক মাতিবলগীয়া হয় সো সেই প্ৰব্লেমটো সাধাৰণতে প্ৰত্যেকে ফেচ কৰে যেতিয়া নতুন এটা কম্পিউটাৰ লয় সো সিহঁতক মই এটা কাম কৰিছোঁ যে গোটেই কম্পিউটাৰটো প্ৰথমে খুলি দিছিলোঁ গোটেই কম্পিউটাৰটো মানে জাষ্ট ৱায়াৰবিলাক আৰু HDMI কেবুল কিবিলাক হয় তাৰপিছত পাৱাৰ কেবুল কি হয় সেইবিলাক খুলি দিছিলোঁ সো খুলি দিয়াৰ পিছত মই লক্ষ্য কৰিছিলোঁ সিহঁতে পাৰিবনে নোৱাৰে প্ৰথমে চাইছিলোঁ কাৰণ গোটেইবিলাক অকণমান সৰুৱে যিহেতু কিন্তু সিহঁতে এবাৰতে ধৰিলে এবাৰতে কেচ কৰি দিলে আৰু লগে লগে মই যেতিয়া শিকালোঁ জাষ্ট এবাৰ দেখাই দিছোঁ লগে লগে গোটেইকেইজনে পূৰা কম্পিউটাৰটো লগাব পৰা হ'লে কেবুল ফিট কৰিব পাৰিলে তাৰপিছত পাৱাৰ ক'ত লগাব পাৱাৰ ক'ত দিব লাগিব সেইটো কথা সিহঁতে ভালদৰে মনত ৰাখিব পাৰিলে সেইটো দেখি সঁচাকৈ ভাল লাগিলে তাৰপিছত আৰু এটা ইণ্টাৰেষ্টিং কথা যেতিয়া মই ইংলিছৰ ক্ষেত্ৰতে হওক কমিউনিকেশ্যন গ্ৰামাৰ মই প্ৰগ্ৰামটো যিহেতু দুই পাৰ্ট ভাগ কৰিছিলোঁ এটা প্ৰগ্ৰাম ভাগ কৰিছোঁ মই গ্ৰামাৰৰ ক্ষেত্ৰত আৰু এটা কৰিছিলোঁ কম্পিউটাৰৰ ক্ষেত্ৰত দুয়োটাক মই একেলগে পেৰেলেলি চলাওঁ এদিনাখনতে মই দুয়োটা ক্লাছ লওঁ এনেকুৱা নহয় যে এদিন মই কম্পিউটাৰ লওঁ এদিন বা গ্ৰামাৰ লওঁ এনেকুৱা নহয় মই দুয়োটা এদিনতে লওঁ সিহঁতক অকণমান মানে দুয়োটা বস্তুৰ মানে ফ্লেভাৰ বুলি যিটো কয় আৰু খাদ্যৰ ক্ষেত্ৰত যদি চাওঁ তেতিয়াহ'লে ফ্লেভাৰ আমি বেলেগ বেলেগ খাই ভাল পাওঁ চ' সিহঁতক মানে দুয়োটা বস্তু বৰিং লাগিব নিদিওঁ কম্পিউটাৰটোও বৰিং লাগিব নিদিওঁ আৰু গ্ৰামাৰ কৰি কিনে গ্ৰামাৰো বৰিং লাগিব নিদিওঁ যদি কেতিয়াবা গ্ৰামাৰ হঠাৎ আৰম্ভ কৰি দিছোঁ ইংলিছৰ গ্ৰামাৰ মই ভাবোঁ বহুত ইম্পৰ্টেণ্ট আৰু সেইকাৰণে গ্ৰামাৰটো সেইকাৰণে মই বহুত ফ'কাছ কৰি ৰাখিছোঁ চ' গ্ৰামাৰ যদি কেতিয়াবা ৰাখিছোঁ ষ্টাৰ্টিঙত কৰিছোঁ তে নেক্সট পাৰ্টত মই ৰাখিছোঁ কম্পিউটাৰ চ' কম্পিউটাৰটো সিহঁতে শিকিব পাৰে আৰু সেইটো ভাল পায় ইণ্টাৰেষ্টিং হয় তেতিয়া কাৰণ নতুন নতুন জানিবৰ কাৰণে ইচ্ছা কৰি থাকে আৰু বিশেষকৈ যদি আমি চাওঁ কম্পিউটাৰ ষ্টাৰ্টিঙতে সিহঁতক মাউচৰ কাৰণে মাউচ ঠিক কৰিবৰ কাৰণে সিহঁতক মই ড্ৰয়িং কৰিব দিছোঁ পেইণ্টত আৰু ছফ্টৱেৰ হাৰ্ডৱেৰ নামটো আগতে লিখিয়ে দিছিলোঁ প্ৰথম ক্লাছটোতে তাৰপিছত এতিয়া সিহঁতক থিয়ৰিও দি দিছোঁ কিন্তু থিয়ৰিও মই ভাবোঁ মোৰ কাৰণে সমানে ইম্পৰ্টেণ্ট প্ৰেক্টিকেল যেনেকৈ ইম্পৰ্টেণ্ট থিয়ৰিও ইম্পৰ্টেণ্ট থিয়ৰি কিয় ইম্পৰ্টেণ্ট কেতিয়াবা যদি সিহঁতক সোধে যে হোৱাট ইজ ছফ্টৱেৰ তেতিয়া হাতত সেইটো কম্পিউটাৰটো বুজাই দিবলগীয়া নাথাকে কিন্তু তেতিয়া থিয়ৰি যদি কৈ দিব পাৰে তেতিয়াহ'লে যথেষ্টখিনি ভাল হ'ব আৰু ইন ফিউচাৰ যদি কম্পিউটাৰ সিহঁতৰ যদি কোনোবাই ছফ্টৱেৰ মই ভাবোঁ কম্পিউটাৰ ছাবজেক্ট ল'বলৈ যায় আগন্তুক দিনবিলাকত যেতিয়া স্কুলবিলাকত আহিব চ' তেতিয়া সিহঁতৰ সুবিধা হ'ব যে হোৱাট ইজ কম্পিউটাৰ তাৰ হোৱাট ইজ ছফ্টৱেৰ বা হোৱাট ইজ হাৰ্ডৱেৰ তেতিয়াহ'লে সিহঁতৰ সুবিধা হ'ব যে আচলতে সিহঁতে নিজে সেইবিলাক থিয়ৰিবিলাক লিখিব পাৰিব আৰু আহিবলগীয়া ক্লাছবিলাকত মই বিশেষকৈ সিহঁতক হাৰ্ডৱেৰ কামৰ যিবিলাক হাৰ্ডৱেৰ সিহঁতক মাডাৰবোৰ্ড ৰেম সেইবিলাক মানে খুলি দেখাম বুলি ভাবিছোঁ যাতে সিহঁতে একটা পাৰ্টিকুলাৰ বস্তুটো গম পায় যে কোনটো ছফ্টৱেৰ হয় কোনটো ছফ্টৱেৰ কোনটো হাৰ্ডৱেৰ কোনটো হয় তাৰ ভিতৰত ৰেমখন কেনেকুৱা দেখে মাডাৰবোৰ্ডখন কেনেকুৱা দেখে সেই বস্তুটো যেতিয়ালৈকে দেখি থাকিব পঢ়ি থাকিব মই ভাবোঁ সিহঁতে সোনকালে মানে মনত ৰখাত অকণমান অসুবিধা হ'ব আৰু সিহঁতে প্ৰেক্টিকেলি গম নাপাব আচলতে হাৰ্ডৱেৰ বস্তুবিলাক ক'ত থাকে বিশেষকৈ মাডাৰবোৰ্ডখন ক'ত থাকে ৰেমখন ক'ত থাকে সেই বস্তুটো মই খুলি দেখাম বুলি ভাবিছোঁ সেইটো এটা মোৰ প্লেনিং এটা আছে এতিয়া কথাটো হ'ল যদি সিহঁতক মই বিশেষকৈ ইংলিছ কমিউনিকেশ্যনৰ কাৰণে কনভাৰচেশ্যন যদি কথা পতাৰ ক্ষেত্ৰতে চাওঁ কথা পাতোঁতে সিহঁতক অকণমান অসুবিধা হয় প্ৰথম অৱস্থাত কিন্তু সিহঁতে যথেষ্টখিনি পাৰিছে স্কেচ কৰিছে সিহঁতে আনজনক ইংলিছত প্ৰশ্ন সুধিব দিছোঁ আৰু এজনে এনচাৰ দিছে আৰু যেতিয়া এনচাৰটো শেষ কৰিছে আনজনে উত্তৰ দিছে এই গেমটোৱে সিহঁতক যথেষ্টখিনি হেল্প কৰিব আগন্তুক যিটো 1 সপ্তাহ হ'ব মানে এই আগন্তুক এসপ্তাহ হ'ব এই এসপ্তাহৰ ভিতৰত সিহঁতে আৰু মই ভাবোঁ অকণমান ভাল হ'ব ইম্প্ৰুভ হ'ব সিহঁতৰ কাৰণ আগৰ যিটো প্ৰথম যদি আমি চাওঁ ইণ্টাৰভিউত বিশেষকৈ ইন্ট্ৰডাকশ্যনত
ইণ্ট্ৰডাকশ্যনত সিহঁতৰ অকণমান প্ৰব্লেম আছিলে কিন্তু নেক্সট টাইম যিটো ইণ্ট্ৰডাকশ্যন দিছে তাতে যথেষ্টখিনি কিন্তু ইম্প্ৰুভ কৰিব পাৰিছে খুব সোনকালে মানে এসপ্তাহৰ ভিতৰতে এসপ্তাহ নহয় 4 দিন হ'ব 4 দিনৰ ভিতৰতে সিহঁতে বহুত ইম্প্ৰুভ কৰি লৈছে আৰু সেইটো ভাল কথা